ফালে আহক বন্ধুসকল, আমি বেছি দেৰি নকৰি আজিৰ দিনটোৰ ৰাশিফল শিতানটো আৰম্ভ কৰোঁ। হয় বন্ধুসকল, তাৰপিছতে আমি আহিছোঁ মেঘ ৰাশিলৈ। মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ এই ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে নতুন আশা থাকিব যদিও বন্ধুসকল সৰু সুৰা বাধাৰ সন্মুখীন হ'ব লাগিব পাৰে। আজি তাৰ লগে লগে বিদ্যাত মধ্যম ফল আশা কৰিব পাৰে, দাম্পত্যত মধ্যম দেখা যায়। শৰীৰৰ ওপৰত নজৰ ৰাখক বন্ধুসকল। আৰু আপোনালোকৰ আজিৰ শুভ ৰং হ'ব বগা আৰু শুভ সংখ্যা হ'ব 2। হয় বন্ধুসকল, তাৰপিছতে আমি আহিছোঁ বিষ ৰাশিলৈ। বিষ ৰাশিৰ ব্যক্তিসকলৰ বাবে আৰ্থিক ক্ষেত্ৰত সামান্য হ'লেও কষ্ট থাকিব বন্ধুসকল। আজি জ্ঞাতি বা মিতিৰ কুটুমৰ পৰা মধ্যমভাৱে আশা কৰিব পাৰে আজি। তাৰ লগে লগে বন্ধুসকল কম উপযুক্ত পুৰস্কাৰ পাব আজি আপোনালোকে, আৰু বন্ধুৰ পৰা আন্তৰিকতা পাব। প্ৰেমত বন্ধুসকল বদনাম হ'ব পাৰে আজি আপোনালোকৰ। আৰু আপোনালোকৰ বন্ধুসকল আজি শুভ ৰং নীলা হ'ব আৰু শুভ সংখ্যা হ'ব 4। হয় বন্ধুসকল, তাৰপিছতে আমি আহিছোঁ মিথুন ৰাশিলৈ। এই ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে আজিৰ দিনটোৰ অনুকূল পৰিৱেশ, শৰীৰৰ মোটামুটি ভাল বুলিয়ে ক'ব পাৰি। আপোন ব্যক্তিৰ পৰা সুখ লাভ কৰিব পাৰিব আজি আপোনালোকে। কৰ্মব্যস্ততা বাঢ়িব বন্ধুসকল, ভ্ৰমণ আৰু সন্মান আদিৰ যোগ দেখা যায়। শুভ ৰং বন্ধুসকল আজি আপোনালোকৰ সেউজীয়া হ'ব আৰু শুভ সংখ্যা হ'ব 6। হয় বন্ধুসকল, তাৰপিছতে আমি আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ ব্যক্তিসকলে গুৰুজনাৰ সহায়ত আজি ব্যৱসায়ত উন্নতি লাভ কৰিব পাৰিব। পাৰিবাৰিকত অলপ জামেলাৰ সম্ভাৱনা দেখা যায় বন্ধুসকল, আৰু সৰু সুৰা বাধাৰ সন্মুখীন হ'ব পাৰে আজি। বিদ্যাত অৱশ্যে সিমান বেয়া দেখা নাযায়, আৰু নিবনুৱাসকলে চেষ্টাত সফল হ'ব পাৰিব আজি। আৰু আপোনালোকৰ আজিৰ বন্ধুসকল শুভ ৰং হ'ব বেঙুনীয়া আৰু শুভ সংখ্যা হ'ব 3। হয় বন্ধুসকল, তাৰপিছতে আমি আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ দিনটোৰ উন্নত পৰিৱেশৰ আশা দেখা যায় বন্ধুসকল, আৰু পাৰিবাৰিক সুসংবাদ পোৱাৰ কাৰক হয় আজি। আৰু আৰ্থিক দিশতো কিছু ভালেই দেখা যায়, আৰু পঢ়া শুনাৰ যোগ্যতা থাকিব, কোনো লোকৰ সান্নিধ্যত সুখ পাব বন্ধুসকল। আৰু আপোনালোকৰ আজিৰ শুভ ৰং হ'ব ক্ৰীম আৰু শুভ সংখ্যা হ'ব 1। হয় বন্ধুসকল, তাৰপিছতে আমি আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ লোকসকলৰ আৰ্থিক দিশত দিনটোৰ মধ্যমীয়াভাৱে পাৰ হ'ব। কৰ্মস্থানত অনুকূল পৰিস্থিতিৰ আশা কৰিব পাৰে। নিবনুৱাসকলৰ চেষ্টাৰ সফল হ'ব, আৰু আত্মবিশ্বাসৰ নিজৰ কামত ব্যৱহাৰ কৰক বন্ধুসকল। আৰু বিদ্যাত শুভ দেখা যায়, আৰু আপোনালোকৰ আজিৰ শুভ ৰং হ'ব হালধীয়া আৰু শুভ সংখ্যা হ'ব 8। হয় বন্ধুসকল, তাৰপিছতে আমি আহিছোঁ তুলা ৰাশিলৈ। এই ৰাশিৰ লোকসকলৰ আৰ্থিক খৰচৰ মাত্ৰা বৃদ্ধি পাব। তাৰ লগে লগে বন্ধুসকল আজিৰ দিনটোৰ বন্ধুসকল ব্যৱসায়ীসকলৰ কাৰণে কম গুপ্ত শত্ৰুৰ পৰা সাৱধান হ'বলৈ চেষ্টা কৰিব। ভ্ৰমণৰ চেষ্টা কৰিলে আপোনালোকৰ ভালেই হ'ব, আৰু লগতে বন্ধুসকল কম ঘৰুৱা নতুন পৰিকল্পনা কৰিব পাৰে। দুৰ্ভাৱনাই আজিৰ দিনটোৰ আপোনালোকৰ অলপ আমনি দি থাকিব পাৰে। তাৰ লগে লগে বন্ধুসকল কম আজি আপোনালোকৰ শুভ ৰং বগা হ'ব আৰু শুভ সংখ্যা হ'ব 5। হয় বন্ধুসকল, তাৰপিছতে আমি আহিছোঁ বৃশ্চিক ৰাশিলৈ। এই ৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটোৰ আনন্দ লাভৰ যোগ দেখা যায়। সুসংযোগৰ মনত উৎসাহ বাঢ়িব, আৰু আৰ্থিক দিশত বন্ধুসকল আজি উন্নত নহ'লেও অসুবিধাটো নপৰিব। কৰ্মক্ষেত্ৰত উন্নত পৰিৱেশ, ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত দিনটোৰ শুভ দেখা যায়। আৰু আপোনালোকৰ শুভ ৰং আজি মতীয়া হ'ব আৰু শুভ সংখ্যা হ'ব 9। হয় বন্ধুসকল, তাৰপিছতে আমি আহিছোঁ ধনু ৰাশিলৈ। এই ৰাশিৰ জাতক জাতিকাসকলৰ ঘৰুৱা দিশত বেয়া নহয়, দুই এটা চেষ্টাৰ ফলত ভাল হ'ব। কৰ্মক্ষেত্ৰত জটিলতা থাকিলেও আপোনাৰ সুনাম হানি নহয়, কোনো লোকৰ সাক্ষাতত উপকৃত হ'ব বন্ধুসকল আজি আপোনালোক। আৰু আপোনালোকৰ বন্ধুসকল আজি শুভ ৰং হ'ব ৰঙা আৰু শুভ সংখ্যা হ'ব 2। হয় বন্ধুসকল, তাৰপিছতে আমি আহিছোঁ মকৰ ৰাশিৰ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি আপুনি খৰচৰ মাত্ৰা অলপ কমাবলৈ চেষ্টা কৰক। ফুৰা চকাটো সাৱধান হ'বলৈ চেষ্টা কৰক। কৰ্মক্ষেত্ৰত আপোনালোকৰ আজিৰ ব্যস্ততা বৃদ্ধি
পাব। আকস্মিক কারণত মনলৈ কষ্ট অহার সম্ভাবনা দেখা যায় বন্ধুসকল। আর আপনার আজির শুভ রং হব আকাশী নীলা, আর শুভ সংখ্যা হব দুই। হয় বন্ধুসকল, তারপিছতে আমি আহিছো কুম্ভ রাশিলৈ। কুম্ভ রাশির বন্ধু বান্ধবীসকলৰ আজি আপুনি সাবধানে চলিবলৈ চেষ্টা কৰিব। তাৰ লগে লগে বন্ধুসকল কম, শরীরৰ বৰ খুব ভাল নহব পাৰে। কর্মক্ষমসকলে নিজৰ কামত আত্মনিয়োগ কৰক আৰু বাদ বিসংগৰ পৰা আঁতৰত থাকক বন্ধুসকল। আকস্মিক কারণত মনলৈ কষ্ট আহিব পাৰে আজি আপোনালোকৰ। আৰু আপোনালোকৰ আজিৰ শুভ ৰং হব কলা, আৰু শুভ সংখ্যা হব তিনি। হয় বন্ধুসকল, তাৰপিছতে আহিছো মীন ৰাশিলৈ। মীন রাশির বন্ধু বান্ধবীসকলৰ আজি আপোনাৰ যিকোনো ৰাজহুৱা কামত খ্যাতি লাভ নকৰিব পাৰে। শৰীৰৰ মধ্যমীয়া দেখা যায়। বন্ধু বান্ধবীসকলৰ লগত সুসম্বন্ধ থাকিব বন্ধুসকল। তাৰ লগে লগে বন্ধুসকল কম, বিদ্যাত ভালেই দেখা যায়। ব্যৱসায়ীসকলৰ বাধাৰ সন্মুখীন হ'ব পাৰে। ভ্ৰমণত লাভ কৰিব বন্ধুসকল, সুখ লাভ কৰিব আপোনালোকে। তাৰ লগে লগে বন্ধুসকল কম, আজি আপোনালোকৰ শুভ সংখ্যা হ'ল দুই, আৰু শুভ ৰং হ'ব ৰঙা।